লগত সকলকে পুনৰ স্বাগতম বন্ধুসকল। এতিয়া হৈছে দুপৰীয়া, দুপৰীয়া মই ভাত খাব আহিলোঁ আৰু মই আজি ৰাতি ঘৰত যাই আছোঁ। কালি আমাৰ আছে শিৱৰাত্ৰি পূজা, মোৰ বন্ধু বান্ধৱী সকলোকে নিমন্ত্ৰণ দিলোঁ ভিডিঅ'ৰ মাধ্যমেৰে। আপোনালোক আহিব, ঘৰত পূজা আছে আমাৰ কালি। আৰু আপোনালোকক দেখাম মই ঘৰটো কিহৰ কাৰণে বনোৱা নাই বা মই কিহৰ কাৰণে বনাব পৰা নাই, কেনেকুৱা কি অসুবিধা আছিল আপোনালোকক মই কালি দেখুৱাই আছোঁ। মোক যেনেকৈ মোক ফাইনেন্সৰ ল'ৰাটো হাঁহিছে, তোৰ ঘৰ দুৱাৰ নাই। বহুত মানুহে মানে সেইটো কথা নাভাবে যে চবে সকলোৱে ভাবে মোৰ ঘৰ দুৱাৰখিনি বনাওঁ, মোৰ লেট্ৰিন বাথৰুম মোক সকলোখিনি লাগে, চবকে লাগে সেইখিনি বস্তু। তাৰ উপৰিও মানে এটা বেলেগ বস্তু আছে, সেইটো বস্তুৰ কাৰণে মানে কোনো তেনেকৈ প্ৰথম মাথা নামাৰে। প্ৰথম মাথা মাৰে মানুহে ঘৰ দুৱাৰ, লেট্ৰিন বাথৰুম এইবিলাকৰ মাথা মাৰে, আৰু দংকল চংকল এইবিলাকৰ কাৰণে মাথা মাৰে। সেইটোতো বাৰু সকলোকে লাগে, সেইটো লাগতিয়াল বস্তু হয় সকলোৰে। আৰু মই দেখুৱাই আছোঁ মই কি প্ৰথম অৱস্থাত মই কি মাথা মাৰিছোঁ বন্ধুসকল। বাহিৰ ওলাই 2014 চনত বাহিৰ ওলাইছোঁ, কেৰালাত গৈছিলোঁ মই। তেতিয়া যাই মই কি মাথা মাৰিছিলোঁ আপোনালোক মই কালি দেখুৱাই আছোঁ ভালদৰে। আপোনালোকক মই ক'ম মই কেনেকুৱা কি বস্তু মাথা মাৰিছিলোঁ। আপোনালোকো সেইটো বস্তু ধৰ সকলোৰে আছে, সেই বস্তুটো সকলোৱে পূজে আৰু সকলোৱে মানে। গতিকে মই তেওঁৰ স্থানখন মই কালি দেখুৱাই আছোঁ, মই আগতে তেওঁক ভালদৰে ৰাখিছোঁ, তাৰপিছতে মোৰ মাথাটো মাৰিছোঁ। আৰু যদি দেহা মোৰ ভালে থাকে নহয় একদিন মোৰ নিশ্চয় মোৰ এটা ঘৰ এটা হ'ব আৰু মই বনাম। আৰু বন্ধুসকল মোৰ আগে পিছে মোৰ কোনো নাই, আৰু নিজে কামাই নিজে খাব লাগে। মোৰ দেউতাও নাই, মোৰ দেউতা সৰুতে ঢুকাই গৈছে, আমাৰ গাঁৱৰ আশে পাশৰ মানুহবিলাকেও গম পায় আৰু মোৰ লগ বন্ধুসকলেও গম পায়। মোৰ দেউতা মোৰ 9 বছৰ থাকোঁতে ঢুকাই গৈছে, মোৰ তাৰ কাৰণে পঢ়া শুনাও চব শেষ। মই তাত দেউতা ঢুকাব আজি 17 বছৰ হ'ল, 17 বছৰ দেউতা ঢুকাব হ'ল। তাৰ কাৰণে মোৰ বহুতখিনি দিগদাৰ হৈছে, আৰু ঘৰ গৃহস্থী বনোৱা ইমান সহজ নহয়। আৰু যোনে ঘৰত কষ্ট কৰি কামাই ঘৰত ঘৰৰ মানুহ খুৱাই আছে, যোনে ঘৰ চলাই আছে সিহে গম পায়, আৰু যোনে বাকৰ ওপৰত যোনে ঐশ্বৰাম জিন্দগী জীয়াই আছে সি কোনো গম নাপায়। আৰু ইটাৰ নৱপ্ৰজন্মইতো একোৱে গম নাপায়, ইটাৰ যিবিলাক সৰু ল'ৰা ছোৱালী আছে 15-16 বছৰীয়া সেইবিলাকেতো একোৱে গম নাপায় কষ্ট কি বস্তু। কাৰণ এতিয়া মাক বাপকগিলাখনে কষ্ট অনুভৱ কৰিব নিদিয়ে, আমি যিমান কষ্ট পাইছিলোঁ ন, এতিয়া ল'ৰা ছোৱালী ইমানখিনি কষ্ট নাপায়। ক'ব গ'লে বহুত কাহিনী বন্ধুসকল, মোৰ কাহিনী শেষ নহয়, আগৰ কাহিনীবিলাক ক'ব গ'লে এতিয়া নিজৰো বহুত বেয়া লাগে। সিদিনাখন ল'ৰাটো মোক হাঁহিছে ঘৰটো নাই কাৰণে মনত বহুত দুখ লাগিছে। যদি আজি মোৰ বেকগ্ৰাউণ্ড ভাল হ'ল হয়, মোৰ খেতি পথাৰ থাকিলে, মোৰ খেতি পথাৰো নাই, চাউলো কিনি খাব লাগে মই। তাৰ বহুত সমস্যাৰ মাজেদিও মই এখন গাড়ী লৈছোঁ মনৰ ইচ্ছা, আৰু মোক কোনো দিয়া নাই, মই নিজে ইনকাম কৰি নিজে মই কাম কৰি কিনে গাড়ীৰ কিস্তি মাৰি আছোঁ। আৰু কেতিয়াবা 2 এটা কিস্তিও ফেইল হৈ যায়, আৰু মানুহ টকা পইচা থকা মানুহৰো কিস্তি ফেইল হয়, একো ডাঙৰ কথা নহয়, সেইটো লাজ কৰিব লগা কথা নহয়। বহুতেও লাজ কৰি মানে ঘৰ দুৱাৰ নেদেখায়, মোৰ সেইটো নাই, মোৰ যিটো আছে সেইটো মই এক্সট্ৰাকৈ মই লেবেল নিদিওঁ। মই কাম কৰোঁ হোটেলত ৰেষ্টুৰেণ্টত, আপোনালোক দেখাই পিছে ভিডিঅ'বিলাক দেখাই থাকোঁ। ঘৰ একদিন নহয় একদিন বনাম, নিশ্চয় বনাম। মই গাড়ীৰ কিস্তি আৰু 1 বছৰ আছে, 1 বছৰলৈকে মই গাড়ীৰ কিস্তি নাৰাখোঁ। মই কম দিনৰ ভিতৰত গাড়ীৰ কিস্তি শেষ কৰি মই ঘৰৰ কাম এনেও আৰম্ভ কৰিম। আৰু গুৱাহাটীতো ভাল দৰমহাই পায়, কাম জানিলে ভাল দৰমহা পায়, কিন্তু পইচাৰ মই বাচাব নাজানো সেইটোৰ কাৰণে। কিন্তু চাহ আজি মই মদ ভাং বিড়ি চিগাৰেট একো নাখাওঁ, তথাপিও মোৰ পইচা পাতি নাবাচে। বন্ধুসকল কথা ক'ব গ'লে বহুত, আৰু কি ক'ম, আপোনালোকক কালি মোৰ ঘৰৰ পূজাখন দেখুৱাই আছোঁ আৰু আপোনালোক আহিব, মোক লগ বন্ধুসকলক মাতিছোঁ। কালি চাব আপোনালোকক কেনেকৈ কি আমি পূজা কৰোঁ, আৰু মহাদেৱৰ ভোগটো ময়ে বনাম। সেইটো কাৰণে মই আজি ৰাতিয়েই যাই আছোঁ, সকলোকে নিমন্ত্ৰণ দিলোঁ আহিব আপোনালোকে। আকৌ লগ পাম নেক্সট টপিকত।